জীবনত এটা ডাঙর ভুল হয়ে গল। মাকে মোবাইলটা লই দিয়ার পাছরে পড়াই তাই বেয়া হয়ে গল। কার লগত কথা পাতে সেয়া মই না জানো। এটা মোবাইল ফোন আর সংসারত লাগিল কেনা পিতৃগৃহর প্রায় সন্ধানহীন এটি সন্তানের মাতৃ। 4 বছর পূর্বে আমগুড়ির নামটি মিশাজান খেনচুয়ার এইজন রিন্টু খেনচুয়ার সহ বিবাহ পাশত আবদ্ধ হয়েছিল মহিলাগী। দুয়োরে হয়েছিল প্রেম বিবাহ। 4টা বছর ভালদরে পার হল। হঠাৎ মহিলাগীর মাতৃয়ে জীয়রীক কিনি দিলে এটা মোবাইল। তারপাছতেই সলনি হল সকলো। সংসারের কথা পাহরি মোবাইলত ব্যস্ত হল 2.5 বছরীয় সন্তানের মাতৃ। জীবনত একটা ডাঙর ভুল হয়ে গেল। মাকে মোবাইলটা লই দিয়া পড়ায় তাই বেয়া হয়ে গুছি গেল। তাই কার লগত কথা পাতে সেটো মানে নাজানো। আজি 4 বছর কি 4 মাস দিনে তাই কথা পাতি থাকে। মোবাইলটা চুবলে গেলে মাকক লগাই দিয়ে মারিছে আমুক কইছে। গোটে মাকে কয় যে মোবাইল কেলে চুবি, তোক যদি মারিছে তো ঘরে গুছি আহ। এনেকে মাকে মানে এটা হেৰি কৰি থাকে তাইক। তাৰপিছত তাই মানে অনুভৱেই নকৰিলে। আচলতে ল'ৰাটোকো মাৰে, ল'ৰাটোক মাৰধৰ কৰি থাকে ঘৰত। কিন্তু তাৰো সীমা চেৰালে মহিলাগৰাকীয়ে। পিতৃগৃহলৈ গৈ তাৰ পৰাই নিৰুদ্দেশ হ'ল মহিলা। 19 মে'ৰ পৰাই নিৰুদ্দেশ হৈ আছে বিবাহিত মহিলাগৰাকী। পিতৃগৃহতে এৰি থৈ গ'ল সন্তানক। বিয়া হওয়াটো 4 বছর হয়। ভাল পাই বিয়া পাতিছিলো মই তাইক। তাৰপিছত বিয়া পতাৰ পিছত 4 বছর দিন মানে ঠিকই আছিলে। কিন্তু 4 বছর পিছত মানে এটা মানে মোবাইল কিনি দিছিলে মাকৰ ঘৰ ফালৰ পৰা। সেই মোবাইলটো কিনি দিয়াৰ পৰা মানে অকণমান হেৰিটো হয়। তাই মোবাইলটো চাবলৈও মোক নিদিয়ে। নিদিয়া খেলতো মানে অকণমান এনেই ঘৰতে হেৰি হয় আৰু, টকা টকি হয়। সেইবোৰতে মানে মাকক ফোন কৰি দিয়ে। মাকক ফোন কৰি দিলে মানে মাকে কৈ দিয়ে যে গুচি আহ আমুক ক। সেইবোৰ কৈ দিলে মানে তাই চল পাই যায়। চল পাই গ'লত লৈ গ'ল, এবাৰ লৈ গৈছিলে। কিন্তু মাকৰ ঘৰলৈ 1 মাহ দিন থাকি আহিলে। থাকি অহাৰ পিছত আকৌ মই তাই আহিলে ঘূৰি। ঘূৰি অহাৰ পিছত যোৱা দেওবাৰে মানে 19 মে' তাৰিখে ককায়েকে মানে লৈ গ'লহি ঘৰলৈ আহ বুলি কৈ পিনি। তাৰপৰা ঘৰলৈ অহাৰ পিছত যোৱা পিছতে প্ৰায় নিশা 1টা বজাত মানে হেৰাইছে বুলি গম পাইছোঁ। ক'লৈ গৈছে কি কথা মই সিমান এটা নাজানো। 1টা বজাত মোক ফোন কৰিছে মাকে যে এনেকৈ তোৰ মানুহজনী নাই, ক'লৈ গ'ল ক'ব নো। তেতিয়া মই ক'লোঁ যে আপোনালোকে জানিব, আপোনালোকৰ ঘৰৰ পৰা হেৰাইছে, মোৰ তাৰপৰাতো যোৱা নাই ক'লোঁ। তাৰপৰা এতিয়া ল'ৰাটো মানে এনায়কৰ ঘৰতে থৈ গৈছে। এতিয়া ল'ৰাটো বয়স এতিয়া আপোনাৰ 2.5 বছৰ হৈছে। এতিয়া ৰখাবলৈও অকণমান দিগদাৰ হৈ গৈছে ল'ৰাটোক, মাকক বিচাৰি আছে। এতিয়া কি ক'ম মই। এতিয়া মই হালুৱাটিং আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছোঁ। এতিয়া বিশ্বাস আছে হালুৱাটিং আৰক্ষী থানাই ন্যায় দিব বুলি, ন্যায় পাম বুলিও আশা কৰিছোঁ। পত্নীক বিচাৰি এতিয়া হাবাথুৰি খাইছে স্বামী ৰিন্টু খেনচুৱাই। এটা মোবাইলৰ বাবেই ৰিন্টু খেনচুৱাৰ সুখৰ সংসাৰখনত লাগিল খেলি মেলি। আমগুৰিৰ পৰা জিয়াৰুদ্দিন আহমেদৰ ৰিপৰ্ট, টাইম 8।